শৈশৱতে পঢ়া এটা সাধু আপোনাৰ নিশ্চয় মনত আছে। গৰখীয়া লৰাই বাঘে খালে বুলি মিছাকৈ চিঞৰি গাঁওবাসীক যে অতিষ্ঠ কৰিছিল, কিন্তু সঁচাকৈ বাঘে খোৱাৰ পৰত গৰখীয়া লৰাই কাৰো সহায় নাপালে। সেই একেই দশা হৈছে মডেল পুনম পাণ্ডেৰ, সচৰাচৰ বিবসনা ফটোৰে মিডিয়া ডাৰ্লিং হৈ থাকিবলৈ বিচৰা পুনমৰ মাজতে দেহাৱসান ঘটিছিল, কিন্তু আকৌ জি উঠিছিল তেওঁ। পুনমৰ মতে সেয়া আছিল কেঞ্চাৰৰ সজাগতা, কিন্তু অধিকাংশ লোকৰ মতে সেয়া পুনমৰ জঘন্য পাব্লিচিটি ষ্টাণ্ট। কিন্তু মৰাৰ ভাওজুৰি এতিয়া আইনী মেৰপাচত সোমাই পৰিছে পুনম। ইখনৰ পিছত সিখন থানাত পুনমৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ। মুম্বাইৰ আলী কাছিফ নামৰ এজন অধিবক্তাই পুনমৰ বিৰুদ্ধে কেইবাটাও ধাৰা সংযোজন কৰি গোচৰ তৰিছে। দেশৰ জনতাক বিভ্ৰান্ত কৰাৰ অভিযোগত অভিযুক্ত কৰি পুনমৰ বিৰুদ্ধে কমেও 100টা গোচৰ তৰিছে ক্ষুণ্ণ জনতাই। মুম্বাইতে তেওঁৰ বিৰুদ্ধে 21ৰো অধিক গোচৰ পঞ্জীয়ন হৈছে। ইয়াৰে অধিক সংখ্যকেই হৈছে জামিনবিহীন ধাৰাৰ। গতিকে মৰাৰ ভাওজুৰি বিপাঙত পৰিছে পুনম। অৱশ্যে পাব্লিচিটি ষ্টাণ্টৰ চেষ্টাত সফল হৈছে তেওঁ।